মানে চিন্তা নাই কেনেকা লাগিছে তোমাৰ এজ এ ওয়াইফ মুখ পাই এখন কাগজ থাকে তো কাগজখন মানে ভগবানক সাক্ষী কৰি এনেকুৱা দেই কিবা এখন মানে পঢ়িব দিয়া হ'লে ইলিগেলি আমি বিয়া হৈছো গাইজ হাই গাইজ কি খবৰ সবৰে সো ৱেলকাম বেক টু দা নিউ ব্লগ এটি নতুন ব্লগ হলে সবকে স্বাগতম জনাইছো তো আজিৰ ইন্ট্ৰটো মানে মাৰ লগত থাকি কেনে দিছো কোনোবা এদিন মাহঁতৰ নাই ইন্ট্ৰটো দিম এতিয়া মাৰ পিছে বহুত দেৰি হৈ আছে গাইজ বিজি মানুহ যাওক আপুনি যাওক যাওক একচুৱেলি মা মানে বহুত বেছি দেৰি হৈ আছে গোটৰ মিটিঙত যায় মই ধৰি বান্ধি বোলো ইন্ট্ৰটো দি যা বোলো একেলগে এতিয়া বাই বাই টাটা জলদি আনা মাইকী মানুহবিলাকৰ কথা জানে আৰু গোটৰ মিটিং একদম মাহে মাহে সপ্তাহে সপ্তাহে থাকে তো সেইকাৰণে পিছে আজিৰ ব্লগটো বিৰাটেই বেছি স্পেচিয়েল হ'বলৈ গৈ আছে আপোনালোকেতো টাইটেল আৰু থাম্বনেইল লিখি গম পাইছে আজিৰ এইটো ব্লগ ন মই একদম ৰাতিপুৱাৰ পৰা ষ্টাৰ্ট কৰিবলৈ বিচাৰি আছোঁ কিন্তু ইমান বেছি গৰম দিছে এইকেইদিন মানে গৰমৰ কোবত ভিডিঅ'ই বনাব মন নাযায় মানে এইটো কাৰণে ভিডিঅ' বনাব মন নাযায় গৰমত ঘামি জামি টেপটেপীয়া হৈ থাকোঁ উপৰি যদি আপোনালোকৰ ঘৰত লাইন নাথাকে ন আৰু যদি ইনভাৰ্টাৰ নাই তেনেহ'লে কাম চেচ মানে বিচনী মাৰি তত নাপাব তো সেয়াই আৰু লাইন চাইন নাছিলে ৰাতিপুৱাৰ পৰা সেইকাৰণে ব্লগটোও বিশেষ একো মানে ষ্টাৰ্ট কৰা মুডেই নাছিলে তো এতিয়া ইভিনিং টাইম মই এতিয়া 3 নম্বৰ পৰা গা ধুই পেলাই আহিছোঁ পিছে তো মজাকৈ এতিয়া একদম ফ্ৰেছ হৈ আহিছোঁ সেইকাৰণে ভাবিলোঁ ফ্ৰেছ একদম ব্লগ ষ্টাৰ্ট কৰি দিওঁ পিছে আজি ব্লগটো বিৰাটেই বেছি একদম মানে স্পেচিয়েল হ'বলৈ গৈ আছে আপোনালোকেতো গম পাইছে তো আমাৰ একচুৱেলি কোৰ্ট মেৰেজ হৈ গ'ল লাষ্ট কেতিয়া হৈ গৈছিলে চাৰিদিনমানৰ আগতে মেবি আমাৰ হৈ গ'লগৈ আমাৰ সেই শুভ কামটো কিন্তু মই এইকেইদিন মানে ব্লগ তেনেকৈ বিশেষ বনাব পৰা নাছিলোঁ মানে ভাবি আছিলোঁ গোটেই মানে ইমান তেনেকৈ যিহেতু মই সেই কোৰ্ট মেৰেজৰ দিনাখন ব্লগটো ভালদৰে শ্বুট কৰা নাছিলোঁ তো দিওঁ নিদিওঁকৈ ভাবি আছিলোঁ ভিডিঅ'টো বাৰে বাৰে মানে জেগা সলাই সলাই বনাব লগা হৈছে একেটা জেগাতে থাকিলে মহে কামোৰে তো চোতালতে ইফাল সিফাল ঘূৰি ফুৰিছোঁ চ' এতিয়া বেছি দীঘলীয়া নকৰোঁ তেন্তে ইণ্ট্ৰখিনি জলদি জলদি যাওঁ ভিডিঅ'ৰ মাজলৈ আৰু সেইদিনাখন আমাৰ কোৰ্ট মেৰেজৰ দিনাখন কেনেকুৱা কি হৈছিলে গোটেইখিনি আপোনালোকক দেখাওঁ তো ভিডিঅ'টো একদম শেষৰলৈকে চাই থাকিব আৰু প্লিজ অকণমান লাইক কমেণ্ট শ্বেয়াৰ কৰিবলৈ নাপাহৰিব মোৰ চেনেলটো বহুতে চাই কিন্তু কিমান পাৰ্চেণ্ট মানুহে যে ছাবস্ক্ৰাইবে কৰা নাই তো সেইকাৰণে আজি ব্লগৰ ষ্টাৰ্টিঙতে কৈ দিছোঁ গাইজ পাৰিলে ছাবস্ক্ৰাইব কৰি দিব লাইক কৰি দিব শ্বেয়াৰ কৰি দিব এতিয়া বহুত দীঘলীয়া হ'ল ইণ্ট্ৰটো ব্লগ ভিডিঅ'ৰ মাজলৈ যাওঁ আৰু ইয়া আমি এতিয়া গৈ আছোঁ কোৰ্ট মেৰেজৰ কাৰণে সেই অফিচটোলৈ এয়া আচলতে 4 দিনৰ আগৰ ফুটেজ হয় চ' ইয়াত নীলু পিছফালে দুইজনী মা বহিছে আৰু পাপা আৰু দেউতাও আহি আছে কিন্তু তেওঁলোকৰ কিবাকিবি কাম আছে সেইবোৰ নিপটাই মেলি কেনে আহিব তো আমি এতিয়া মৰিগাঁও টাউন পাইছোঁ বৰ্তমান আৰু আজি ন মই যোনটো কুৰ্তা ছেট পিন্ধি আহিছোঁ 4 দিনৰ আগত অৰ্ডাৰ দিছোঁ ইয়াতে মানে কোৰ্ট মেৰেজৰ দিনাখন পিন্ধিম বুলি আৰু ইমান কপালখন ভাল 4 দিনতে ডেলিভাৰ হৈ গৈছেগৈ তো নতুন কাপোৰ পিন্ধি আজি আমাৰ এই শুভ কামটো কৰিবলৈ গৈ আছোঁ আৰু ইয়াত বৰ্তমান আমি অফিচ পালোহি চ' এতিয়া গোটেই চাইন কিবাকিবি এইবিলাক কামবিলাক যিহেতু আছে গোটেইখিনি কৰিব লাগিব 3গৰাকী সাক্ষী লাগে কোৰ্ট মেৰেজত তো সেয়া মায়ে মাৰিব তাৰপিছত মোৰ মায়ে মাৰিব আৰু পাপাই মাৰিব তো সেয়াই আৰু আমি এতিয়া ৰখি আছোঁ চাইন মৰালৈকে আৰু বিৰাটেই বেছি সময় লাগে এইবিলাক কামত অফিচ কাছাৰী যিহেতু এইবিলাক কামবিলাক আপোনালোকে জানে বহুত বেছি সময় লাগে আমাৰ প্ৰায় 2-3 ঘণ্টামান লাগিলে আৰু ইয়াৰ এতিয়া পাপা আহিছে চাইন মাৰিবৰ কাৰণে আৰু এতিয়া আমি আকৌ এটা অফিচলৈ আহিছোঁ ইয়াতে ফটো উঠিব লাগে কাপল ফটো লাগে চ' তাকে আমি দুয়োটাই এতিয়া ফটো উঠিবৰ কাৰণে ৰৈ আছোঁ কেমেৰাটো সন্মুখৰ ফালে চাই আৰু গোটেইখিনি আপোনালোকক থুলমূলকৈ দেখুৱাবলৈ চেষ্টা কৰিছোঁ মানে কোৰ্ট মেৰেজত কেনেকুৱা কি হয় আপোনালোকক যদি লাগে কোৰ্ট মেৰেজ কেনেকৈ কৰে বা কি কি কাগজ পত্ৰ দৰকাৰ হয় তেনেহ'লে আপোনালোকে মোক কমেণ্ট ছেকশ্যনত জনাবলৈ পাৰে মই এটা ডিটেইল ভিডিঅ' আপোনালোকলৈ মানে আনিবলৈ চেষ্টা কৰিম যাত য'ত আপোনালোকে গম পাব কোৰ্ট মেৰেজৰ কাৰণে কি কি বস্তু লাগে বা কেনেকৈ কি হয় গোটেইখিনি আৰু সেয়া আমি যে অলপমানকৈ ফটো উঠিছিলোঁ আৰু এইখন হৈছে তাৰ ফটোখন তো এতিয়া আকৌ তাতে চাইন মাৰিব লাগিব আৰু এতিয়া মেইন যোনখন মানে কাগজত য'ত মানে কোৰ্ট মেৰেজৰ সেই মেইন হেৰিটো হয় ন তাতে এতিয়া নীলুৱে ফৰ্ষ্ট চাইন মাৰি আছে তাৰপিছত মই মাৰিব লাগিব আৰু তো এইটো এটা ট'টেলি বেলেগ ফিলিং হয় মানে আমাৰ ৰিচেণ্টলি যিহেতু এংগেজমেণ্ট হৈ গৈছে আপোনালোকে দেখিছে মানে মই এংগেজমেণ্টৰ দিনাখনো চাগে মই ইমান বেছি নাৰ্ভাছ হোৱা নাছিলোঁ যিমান মই আজি কোৰ্ট মেৰেজৰ এই কাগজখন চাইন মাৰি থাকোঁতে নাৰ্ভাছ হৈছিলোঁ নীলুৰ কথা নাজানো মই বহুত বেছি নাৰ্ভাছ হৈ আছিলোঁ হাত কঁপি আছিলে চাইন মাৰোঁতে আৰু যিহেতু 8টা বছৰ আগতে নীলু আৰু মই এটা সপোন দেখিছিলোঁ 2টা 1 হোৱাৰ চ' ফাইনেলি আমাৰ সেই সপোনটো 8টা বছৰৰ পিছত ফুলফিল হ'বলৈ গৈ আছে ফাইনেলি আমি আজি এতিয়া লিগেলি মেৰিড কাপল হ'বলৈ গৈ আছোঁ আৰু এতিয়া আমি আহি একদম শেষ পৰ্যায় পাইছোঁহি এতিয়া এগৰাকী অফিচাৰৰ ওচৰত আহিছোঁ এখেতে আচলতে আমাৰ কোৰ্ট মেৰেজৰ সকলো কাগজ পত্ৰবিলাক ফাইনেল এপ্ৰুভেল দিব আৰু চাব যে আমাৰ সঠিক বয়স হৈছে কি নাই সঠিক বয়সত আমি কোৰ্ট মেৰেজৰ কাৰণে এপ্লাই কৰিছোঁ কি নাই আৰু আমি যিমান যি সেই ডকুমেণ্টছ দিছিলোঁ গোটেই ডকুমেণ্টছবিলাক ভেলিড হয় কি নহয় আৰু মা পাপাহঁতে যে সাক্ষী দিছিলে তেওঁলোক প্ৰেজেণ্ট আছে কি নাই গোটেইবোৰ চাব অ'কে গাইজ চ' এইবাৰটো মানে যি হ'ল ন মানে কিবা
উপাগতে হৈ যোৱা নিচিনা লাগিলে চ' এতিয়া মানে আমি যোনটো অফিচত সোমাইছিলোঁ ন অফিচৰ পৰা জাষ্ট ওলাই আহিলোঁ আৰু তাতে মানে এই ধৰি লওক শপত চপত খাবলৈ দিয়ে আৰু কিবা এখন কাগজ থাকে তো কাগজখন মানে ভগৱানক সাক্ষী কৰি এনেকুৱাতে কিবা এখন মানে পঢ়িব দিয়ে মানে চ' ই পঢ়িছে মোৰ মানে ঠোটা ওটা লাগি গৈছে যদি কিবা টান ৱৰ্ড থাকে বোলো চেছ আৰু মানুহ আগত লাজ হ'ব লাগিব মানে পঢ়িবলৈ লাজ লাগে কিন্তু ঘপককৈ যে ভুল হৈ যায় ন মানুহ আগত এগালমান মানুহ আছিলে আৰু তেওঁ অফিচাৰজনো যিহেতু আছিলে ন তো একো নাই বাৰু ধুনীয়াকৈ আমি সেইখিনি ভগৱানক সাক্ষী কৰি সেইখিনি গোটেই লাইনটো আমি পঢ়ি দিলোঁ আৰু সি কৈছে এতিয়া গীতুমণি ডেকা মাই ৱাইফ মই পঢ়িছোঁ বিনোদপল ডেকা মাই হাজবেণ্ড গাইজ এংগেজমেণ্টটো হৈ গ'ল এতিয়া মানে ইলিগেলি আমি বিয়া হৈছোঁ গাইজ এইটো উল্টা হৈ গ'ল চৰি লিগেলি এতিয়া আমি ফুল কাপল হয় এতিয়া বিয়াখন নাপাতিলেও হ'ল ন এতিয়া লিগেলি আমি হেৰি হাজবেণ্ডে নহয় চ' এতিয়া আমি লিগেলি হাজবেণ্ড ৱাইফ হৈ গ'লোঁ আৰু লগতে কি আছিলে বোলে এংগেজমেণ্টটো যিহেতু হৈ গ'ল আৰু তো এতিয়া চিন্তা নাই গাইজ সঁচাকৈ গাইজ মোৰ বিশ্বাস হোৱা নাই মানে এংগেজমেণ্ট হৈ যোৱাৰ পিছতো মানে তথাপিও কিবা এটা খোকোজা লাগি আছিলে ন মনটো কিন্তু এইটো যিহেতু হৈ গ'ল আৰু মানে পূৰা একদম মন খুলি গৈছে মানে এতিয়া চিন্তা নাই আৰু কোনোবাই যদি আমাক কেৰাকেও চায় আমি তাক ডাবল কেৰাকে চাম কেনেকুৱা লাগিছে তোমাৰ এজ এ ৱাইফ মোক পাই মন্তব্যটো জানিব বিচাৰিছো কুৱেশ্যনটো কমপ্লিট হ'ব দিয়া নাই টপ টপ কৰি লোৱাচোন মই আপোনাৰ মন্তব্যটো জানিব বিচাৰিছো মন্তব্যটো ভালেই এতিয়া এই ৰঙামূৰীয়া এজনী এতিয়া হেৰি বুলি মানিব লাগিব কি বুলি চুলিখিনি ৰং কৰি ল'লে নহয় এতিয়া গীতো গীতো লগাই নাই সেয়াই আৰু বিৰাট বেছি ভাল লাগিছে মনটো একদম মানে কেনেকে আপোনাৰ এক্সপ্ৰেছ কৰিব মই পাৰা নাই বিৰাট বেছি মানে এতিয়া হেপ্পী আৰু আমি গোটেই ঠাণ্ডা হেপ্পী এতিয়া ন নিলো হৰি ৰাম চ' গাইজ ফাইনেলি আমাৰ গোটেই কামখিনি হৈ গ'ল আৰু এতিয়া আমি গৈ আছো কি বোলে কি কৈছে কিবা কইন চাবলো নাই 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 তো এতিয়া আমি গৈ আছো পাৰ্টি কৰিব একচুৱেলি মানে বহুতখিনি টাইম তাতে হেৰি হৈ গ'ল যে তো অকণমান বুলি কয় চাহ তাহ কিবা কিবি খাওঁ তাকে আমি গোটেইবোৰ গৈ আছোঁ ইয়াতে দুজনী মা তাৰপিছত আগফালে গৈ আছে পাপা আৰু দেউতা তাৰপিছত শিশুকো মাতিছোঁ তাই যিহেতু ঘৰতে আছে তো এতিয়া যাওঁ আৰু কিবা এখন হোটেল চোটেলত সোমাওগৈ তাৰপিছত পেট পূজাটো কৰি লওঁ বহুত বেছি ভোক লাগিছে বহুত টাইম লাগিলে ন তাতে তুমি ভাত খাইছা নেকি হ'ব দিয়া তুমি নালাগে হ'ব আমি খাম তুমি চাবা আচ্ছা তো ইয়াত পাপাই শিশুক গৈ লৈ আহিলগৈ ঘৰৰ পৰা আৰু এতিয়া আমি গোটেই ফেমিলি একেলগে বহি কথা বতৰা পাতি আছোঁ আজি দিনটো ইমান ধুনীয়াকৈ যে পাৰ হ'ল সেইটো বিষয়ৰ লগতে ভাবিছোঁ দুপৰীয়া সময় হ'ল যিহেতু বহুত বেছি ভোকো লাগিছে অলপমান কিবা এটা ভালকৈ খাই লওঁ তো সেয়া মেনু চাই চাই কথা পাতি আছোঁ আৰু দুইজনী মাৰ কাপোৰ চাওকচোন কেনেকৈ মিলি গ'ল নে প্লেনিংহে কৰি আহিছোঁ পিংক পিংক মিলি গৈছেগৈ আৰু ফাৰ্ষ্টতে আমি এতিয়া কফি অৰ্ডাৰ দিলোঁ কফি খাই আছোঁ প্ৰথমতে আৰু সেয়া নীলু গীতু শিশু একদম পূৰা তিনিটা একেলগে বহি লৈছোঁ তো ফাৰ্ষ্টতে কফি খালোঁ তাৰপিছত আমি মেইন কোৰ্ছ অৰ্ডাৰ দিলোঁ মেইন কোৰ্ছত আছিলে ৰুটি মাংস যিহেতু চবৰে ফেভৰেট হয় ৰুটি মাংসটো আৰু তো সেয়া আমি এতিয়া খাই আছোঁ একেলগে চ' কেনেকুৱা পালে ব্লগটো ভাল লাগিলনে চাই যদি ভাল লাগিলে তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আৰু এতিয়া মই ভিডিঅ'টো ইডিট কৰি আছিলোঁ ভাবিলোঁ ইণ্ট্ৰ'টো মানে ইণ্ট্ৰ' নহয় আউট্ৰ'টো যিহেতু দিয়া নাই তো আউট্ৰ'টো বোলো আপোনালোকক দিওঁ লগতে দুটামান কথাও কওঁ যিহেতু মই ভিডিঅ'ৰ মাজতে কৈছিলোঁ যে কোৰ্ট মেৰেজৰ বিষয়ে যদি আপোনালোকৰ কিবা জানিব লগা থাকে যদি জানিবলৈ বিচাৰে কেনেকৈ কি কৰে গোটেইখিনি আপোনালোকে মোক সুধিবলৈ পাৰে মই ধুনীয়াকৈ এটা ভিডিঅ'ৰ যোগেদি আপোনালোকক গোটেই ডিটেইলছ এণ্ড অল ইনফৰ্মেশ্যনখিনি দিবলৈ চেষ্টা কৰিম আৰু এইখিনিতে ব্লগটো এণ্ড কৰাৰ আগত আৰু এটা কথা কৈ লওঁ যোৱাকালি যিহেতু এইচ এছৰ ৰিজাল্ট দিছে চ' ভিডিঅ'ৰ যোগেদি সকলোকে মই বহুত বেছি হিয়া পৰা শুভেচ্ছা জ্ঞাপন কৰিছোঁ সকলোৱে যেন জীৱনত আগুৱাই যোৱা আৰু যাৰ যাৰ ৰিজাল্ট ভাল হৈছে তেওঁলোকৰ কাৰণেতো বহুত এটা ভাল কথা আৰু যাৰ ৰিজাল্ট বেয়া হৈছে একো কথা নাই মন বেয়া কৰিব নালাগে নেক্সট টাইম ভালদৰে পঢ়ি মেলি আকৌ এবাৰ এক্সামটো দিবা নেক্সট টাইম তোমালোকৰ ভাল হ'ব নিশ্চয় তো সেয়াই ক'ব লগা আছিলে আৰু কাৰ কাৰ ৰিজাল্ট কেনেকুৱা হৈছে কমেণ্ট ছেকশ্যনতো এবাৰ জনাই দিবা মই চবৰে কমেণ্টছ পঢ়োঁ তো এইখিনি আছিল ক'ব লগা তো ভিডিঅ'টো যদি ভাল পালে তেনেহ'লে আকৌ এবাৰ কৈছোঁ লাইক কমেণ্ট শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আৰু নতুন ভিউৱাৰ যদি কোনোবা জইন হৈছে এতিয়ালৈকে যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই গাইজ প্লিজ ছাবস্ক্ৰাইব কৰি দিব চাওকচোন ইমানবোৰ মানুহে ভিডিঅ' চাই কিন্তু ছাবস্ক্ৰাইবে কৰা নাই তো প্লিজ ছাবস্ক্ৰাইব কৰি দিব তো নেক্সট লগত লগ পাম বাই গাইজ টাটা দেখো।